হেল্ল' ষ্টুডেণ্টছ, তোমালোকে কৰা কমেণ্ট অনুসৰি আজি মই তোমালোকৰ বাবে ডিগ্ৰীৰ বি এ ফাৰ্ষ্ট ছেমিষ্টাৰৰ নিউ এডুকেশ্যন পলিচিৰ অন্তৰ্গত যোগাযোগমূলক অসমীয়া অৰ্থাৎ এছামিজ কমিউনিকেশ্যন ছাবজেক্টটোৰ পৰা এইবাৰ পৰীক্ষাত আহিবলগীয়া কেইবাটাও গুৰুত্বপূৰ্ণ কমন ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ লৈ আহিছোঁ। তাৰ লগতে ইতিমধ্যে মই যোগাযোগমূলক অসমীয়া ছাবজেক্টটোৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ, য'ত মই তোমালোকৰ প্ৰথমটি অধ্যায়ৰ পৰা আহিবলগীয়া কমন ইম্পৰ্টেণ্ট প্ৰশ্নৰ উত্তৰ আৰু কিতাপৰ প্ৰশ্নৰ উত্তৰ দুয়োটা প্ৰদান কৰিছোঁ। তোমালোকৰ যিসকলে চোৱা নাই, মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত লিংকটো দি দিম, ঠিক আছে? তোমালোকে তাতে গৈ লিংকটো ক্লিক কৰি ভিডিঅ'ৰ পৰা চাই চাই গোটেই প্ৰশ্নৰ উত্তৰ লিখি ল'ব পাৰিবা। আৰু পুৰণি কুৱেশ্যন পেপাৰত কেনেকুৱা প্ৰশ্ন আহি গৈছিলে আৰু কেনেকুৱা প্ৰশ্ন প্ৰায় আহি থাকে, প্ৰশ্নবোৰ একেধৰণৰে হ'ব, অলপ টেৰা বেকাকৈ দিব, অলপ সলাই দিব, কিন্তু উত্তৰ কেনেকৈ লিখিব লাগিব গোটেইখিনি কৈও দিছোঁ। আৰু এনচাৰো আছে, দীঘল প্ৰশ্ন গোটেইখিনি আছে, 5 and 10 মাৰ্কছৰ লং কুৱেশ্যন এনচাৰ গোটেইখিনি আছে, তোমালোকে চাই ল'বা, ঠিক আছে? চোৱা, আজি আমি আলোচনা কৰিম ইয়াৰে দ্বিতীয়টি অধ্যায়, আৰু দ্বিতীয়টি অধ্যায়ৰ পৰা পৰীক্ষাত আহিবলগীয়া কমন ইম্পৰ্টেণ্ট প্ৰশ্ন। আৰু তোমালোকক কৈ দিওঁ, নিবিদাৰ ওপৰত তোমালোকৰ প্ৰশ্ন আহে, ঠিক আছে? বিজ্ঞাপন, নিবিদা, এই দুয়োটাৰ ওপৰত প্ৰশ্ন আহে। নিবিদা কি হয়, বিজ্ঞাপন কি হয়, তোমালোকে ভালদৰে চাবা। মই গোটেইখিনি আলোচনা কৰাই দি আছোঁ। প্ৰথমতে দেখুৱাই দিওঁ ছিলেবাছখন। চোৱা, এইখন তোমালোকৰ ছিলেবাছ হয় এছামিজ কমিউনিকেশ্যন যোগাযোগমূলক অসমীয়া। তোমালোকৰ 80 মাৰ্কছৰ কুৱেশ্যন পেপাৰ হ'ব। আকৌ কৈ দিছোঁ, 80 মাৰ্কছৰ কুৱেশ্যন পেপাৰ হ'ব, য'ত তোমালোকে 1 মাৰ্কছৰ কুৱেশ্যন তোমালোকে 10টা পাবা, ঠিক আছে? আৰু 2 মাৰ্কছৰ কুৱেশ্যন তোমালোকে 5টা পাবা, আৰু 5 মাৰ্কছৰ কুৱেশ্যন তোমালোকে 4টা পাবা, 10 মাৰ্কছৰ কুৱেশ্যনত তোমালোকে 4টাই পাবা, ঠিক আছে? তোমালোকে 5 মাৰ্কছৰ কুৱেশ্যনত চমু টুকুৰাও পাবা আৰু কুৱেশ্যনো পাবা, আৰু অপশ্যনো পাবা, দেই অপশ্যন থাকিব। তোমালোকে অপশ্যন তোমালোকে 5 মাৰ্কছৰ কুৱেশ্যনৰ লগতে পাবা আৰু 10 মাৰ্কছৰ কুৱেশ্যনৰ লগতে অপশ্যন পাবা, অৰ পাবা। চোৱা, এতিয়া দৰকাৰী কথা আছিলে কাৰণে গোটেইখিনি কৈ দিলোঁ তোমালোকৰ সুবিধাৰ কাৰণে, তোমালোকে মানে বস্তুখিনি ভালদৰে বুজি পোৱা তোমালোকৰ সহজ হ'ব। চোৱা, এতিয়া দ্বিতীয়টি অধ্যায়খিনি আমি আলোচনা কৰিম, গোটেইখিনি প্ৰশ্নৰ উত্তৰ মই প্ৰদান কৰিম, অলপো চিন্তা কৰিব নালাগে। দ্বিতীয় গোট, কৰ্মক্ষেত্ৰত অসমীয়া, আবেদন, বিজ্ঞাপন, নিবিদা, লেখন, দক্ষতা, ইয়াৰ ওপৰত আলোচনা কৰিম। আৰু তোমালোকে দেখা পাইছা তোমালোকৰ 4টা গোট, প্ৰথম গোটৰ ওপৰত ভিডিঅ' মানে আপলোড কৰি দিছোঁ, ইতিমধ্যে মই কৈ দিছোঁ গোটেইখিনি প্ৰশ্ন উত্তৰ পাই যাবা, গতিকে ডিছক্ৰিপশ্যনত গৈ লিংকটো ক্লিক কৰি চাই ল'বা। আজি আমি দ্বিতীয়টি অধ্যায় আলোচনা কৰিম, আৰু তোমালোকৰ সুবিধাৰ কাৰণে মই প্ৰশ্নৰ উত্তৰ পঢ়ি দিম আৰু বুজাই দিম কেনেকৈ লিখিব লাগিব, যাতে তোমালোকে পৰীক্ষাৰ কাৰণে বস্তুখিনি সহজ হৈ পৰক, ঠিক আছে? তোমালোকে পাৰিলে সকলোকে শ্বেয়াৰ কৰি দিবা, তোমালোকে কৰা কমেণ্ট অনুসৰি মই তোমালোকৰ কাৰণে ভিডিঅ'বোৰ বনাই থাকিম, গতিকে সকলোকে তোমালোকে যিমান পাৰা শ্বেয়াৰ কৰি দিবা, ক্লাছমেটবোৰক বা কলেজৰ লগৰবোৰক সকলোকে শ্বেয়াৰ কৰি দিবা। চোৱা, এতিয়া প্ৰথমটি প্ৰশ্নৰ পৰা আলোচনা কৰাই দিম, তাৰপিছত মই তৃতীয় গোট, চতুৰ্থ গোট, গোটেইখিনি প্ৰশ্ন উত্তৰ দিম। এতিয়া চোৱা, এতিয়া দ্বিতীয়টি অধ্যায় আমি আলোচনা কৰিম। প্ৰথম প্ৰশ্ন, কোন চনত ভাৰতত দূৰদৰ্শন মাধ্যমৰ উদ্ভৱ হৈছিল? আৰু মই ৰাইট চিন দিয়া প্ৰশ্নখিনি তোমালোকে দেখিব পাৰিছা, সেইবোৰ পুৰণি কুৱেশ্যন পেপাৰ আহি যোৱা, ঠিক আছে? তোমালোকক দেখুৱাই দিছোঁ ৰাইট চিন দিয়া প্ৰশ্নবোৰ তোমালোকে চাবা, আৰু যিবোৰ তোমালোকে ৰাইট চিন দেখা পোৱা নাই সেইবোৰো চাবা, সেইবোৰ কিতাপৰ প্ৰশ্ন হয়। চোৱা, কোন চনত ভাৰতত দূৰদৰ্শন মাধ্যমৰ উদ্ভৱ হৈছিল? তোমালোকে দেখা পাইছা 1976, ঠিক আছে? ভাৰতবৰ্ষত দূৰদৰ্শন মাধ্যমৰ উদ্ভৱ হৈছিল। দ্বিতীয় প্ৰশ্ন, কোন দেশত বিজ্ঞাপনৰ সূত্ৰপাত হৈছিল? ইজিপ্ত দেশত। আকৌ কৈ দিছোঁ, ইজিপ্ত দেশত, পুৰণি কুৱেশ্যন পেপাৰ আহি গৈছিলে। পৰৱৰ্তী প্ৰশ্ন, ব্যৱসায়িক নিবিদা কাক বোলে? ব্যৱসায়িক নিবিদা কাক বোলে? আৰু নিবিদাৰ ওপৰত তোমালোকে 5 মাৰ্কছৰ প্ৰশ্ন পাবা, হা চাবা, মই দেখুৱাই দিম। 2টা প্ৰশ্ন দিছোঁ তোমালোকক, নিবিদাৰ পৰা 2 ধৰণৰ প্ৰশ্ন আহিব পাৰে, যে এখন নিবিদাৰ মানে থাকিবলগীয়া গুৰুত্বপূৰ্ণ বৈশিষ্ট্যসমূহ আলোচনা কৰা, বা নিবিদাৰ মূল বৈশিষ্ট্যসমূহ কি মই আলোচনা কৰাই দি আছোঁ, অলপ পিছত আছে, তলতে আছে, দীঘলীয়া প্ৰশ্ন, লং কুৱেশ্যন দেই। এতিয়া ব্যৱসায়িক নিবিদা কি? চোৱা, কোনো কাম কৰাৰ বাবে দিয়া প্ৰস্তাৱ, ঠিক আছে? কোনো এটা কাম কৰাৰ বাবে যি প্ৰস্তাৱ দিয়া হয়, বা নিৰ্ধাৰিত মূল্যত বস্তুৰ যোগানকে ব্যৱসায়িক নিবিদা বোলা হয়। চোৱা, মানে কোনো এটা কাম কৰাৰ বাবে যি প্ৰস্তাৱ দিয়া হয় বা নিৰ্ধাৰিত মূল্যত বস্তুৰ যোগান ধৰা কাৰ্যকে ব্যৱসায়িক নিবিদা বোলা হয়। পৰৱৰ্তী প্ৰশ্ন, বিজ্ঞাপন বুলিলে কি বুজা? আৰু বিজ্ঞাপনৰ ওপৰত তোমালোকে চাবা, দেই বিজ্ঞাপনৰ ওপৰত 10 মাৰ্কছৰ কুৱেশ্যন এটা আহিছিলে। প্ৰশ্নটো আছিলে বিজ্ঞাপন উপস্থাপনৰ, মানে বিজ্ঞাপন যে মানে উপস্থাপন কৰা হয় তাৰ বৈশিষ্ট্য বা কৌশল কি হয় আলোচনা কৰিব দিছিলে। মই দেখুৱাই দি আছোঁ, ইয়াৰ পিছতে মই উত্তৰো মই পঢ়ি দিম। তাৰ আগতে বিজ্ঞাপন কি কৈ দিওঁ চোৱা, বিজ্ঞাপন হৈছে কোনো এজন স্বাধীন পৃষ্ঠপোষকৰ দ্বাৰা দ্ৰব্য, সেৱা
আৰু ধাৰণাৰ উন্নয়নকৰণ তথা পৰিশোধযোগ্য অব্যক্তিক বা অনাব্যক্তিক উপস্থাপন কৰা বিজ্ঞাপনত সদায় বাণিজ্যিক উদ্দেশ্য এটা জড়িত হৈ থাকে। মই কৈ দিওঁ, উন্নয়নকৰণ তথা পৰিশোধযোগ্য অব্যক্তিক বা অনাব্যক্তিক উপস্থাপন কৰা হয়, যিবোৰ সেৱা, দ্ৰব্য বা ধাৰণাৰ মানে উন্নয়নকৰণ তথা পৰিশোধযোগ্য যিবোৰ মানে সামগ্ৰী, সেই সামগ্ৰীবোৰক মানে প্ৰদান কৰাৰ মানে এক কৌশল হয়, ঠিক আছে? আৰু কাক প্ৰদান কৰা হয়? অব্যক্তিক বা অনাব্যক্তিক, এইটো মনত ৰাখিবা। আৰু বিজ্ঞাপনৰ লগত সদায় এটা মানে কমাৰ্চিয়েল থিংছ, ঠিক আছে, জড়িত হৈ থাকে, মানে বাণিজ্যিক উদ্দেশ্য এটা জড়িত হৈ থাকে, বাণিজ্যিক উদ্দেশ্য লক্ষ্য এটা জড়িত হৈ থাকে বিজ্ঞাপনৰ লগত। এতিয়া বিজ্ঞাপনৰ লগত জড়িত লং প্ৰশ্নটো মই দেখুৱাই দি আছোঁ, এইটো আছিলে, চোৱা, বিজ্ঞাপনৰ উপস্থাপনৰ কৌশল কেনে হোৱা উচিত বুজাই লিখা। প্ৰশ্নটো পৰীক্ষাত সলাই দিব পাৰে, কিন্তু এনচাৰ একে হ'ব। সলাই কেনেকৈ দিব চোৱা, পৰীক্ষাত একচুৱেলি সলাই আহিছিলে, মই কৈ দিওঁ কেনেকুৱা আহিছিলে, যে বিজ্ঞাপন উপস্থাপনৰ অৰ্হতা আৰু কৌশল সম্পৰ্কে তোমাৰ মতামত দাঙি ধৰা, প্ৰশ্ন আছিলে এইটো। কিন্তু বিজ্ঞাপন উপস্থাপনৰ কৌশল কেনে হোৱা উচিত, এই দুটা প্ৰশ্নৰ উত্তৰ একেই হ'ব, ঠিক আছে, অৰ্থ একেই। আৰু মই কলমেৰে চিন দিছোঁ তোমালোকে কোনখিনি কোনখিনি কমাই লিখিব পাৰিবা, এনেদৰে তোমালোকে গোটেইখিনি লিখিবই লাগিব। কিন্তু তোমালোকে যদি কমাই লিখিব বিচাৰা, কমাই লিখিব পাৰিবা, যদিহে তোমালোকে এইবাৰ মানে 5 মাৰ্কছৰ হিচাপে বা 2 মাৰ্কছৰ হিচাপে পোৱা যে বিজ্ঞাপন উপস্থাপনৰ দুটা কৌশল লিখা, তেতিয়া দুটা পইণ্ট ওলাব পাৰিবা। 10 মাৰ্কছৰ হিচাপে গোটেইখিনি লিখিবা। চোৱা, মই কেনেকৈ কমাই দিছোঁ, যে বিজ্ঞাপন বা আদৰ্শলিপি আৰু চিত্ৰপথ তৈয়াৰ কৰি যিকোনো উপায়ে প্ৰকাশ কৰি মানে উলিয়ালে বিজ্ঞাপনৰ উদ্দেশ্য সিদ্ধি বা সফল নহয়। এইবোৰ প্ৰস্তুত হোৱাৰ পিছত বিজ্ঞাপনৰ মাধ্যম ঠিক কৰি ল'ব লাগিব। তেতিয়া আদৰ্শলিপিৰ শিৰোনাম, উপশিৰোনাম, বিজ্ঞাপন বাণী, চিত্ৰপথ এনেভাৱে সজাব লাগিব যাতে ই সকলো ফালৰ পৰা মনোগ্ৰাহী হয়। অৰ্থাৎ আমি যেতিয়া বিজ্ঞাপন মানে এডভাৰ্টাইজমেণ্ট যেতিয়া আমি পেপাৰত দেখোঁ বা ছাইনবোৰ্ডত দেখোঁ, ৰাস্তাৰ আশে পাশে থকা আমি ছাইনবোৰ্ডত যিবোৰ আমি মানে এডভাৰ্টাইজমেণ্ট দেখোঁ, বিজ্ঞাপন দেখোঁ, সেই বিজ্ঞাপনসমূহ মানে আকৰ্ষণীয় হ'ব লাগে। তাত যিবোৰ শিৰোনাম থাকে বা হেডলাইন থাকে, ঠিক আছে, বা যিবোৰ মানে বাৰ্তা থাকে, মেছেজ থাকে, সেইবোৰ যাতে মানে গ্ৰাহকক হওক বা দৰ্শকক হওক বা মানুহক হওক আকৰ্ষণ কৰিব পৰা বিধৰ হ'ব লাগে। সেয়ে কৈছে বিজ্ঞাপন উপস্থাপনৰ কৌশল কেনে হোৱা উচিত, ঠিক আছে। এনেধৰণৰ মনোমোহা আয়োজন সহকাৰে প্ৰকাশিত আৰু প্ৰচাৰিত বিজ্ঞাপনেহে আশানুৰূপ ফল দিব পাৰে, আৰু এই বিজ্ঞাপনসমূহৰ পৰা আমি আশা অনুসাৰে ফল পাব পাৰোঁ। তোমালোকে দেখা পাইছা মই পইণ্টত দিছোঁ, বিজ্ঞাপন প্ৰকাশ হোৱাৰ আগতে প্ৰয়োজন বুজি কেইবাবাৰো সজাই পৰাই মানে চাইহে বিজ্ঞাপন কেনে ৰূপত প্ৰকাশ কৰিব পাৰি বা প্ৰকাশ পাব ঠিক কৰি ল'ব লাগে। বিজ্ঞাপন কেনে হোৱা উচিত আমি আগতে এটা মানে পৰিকল্পনা কৰিব লাগে, তাৰপিছতহে বিজ্ঞাপনটো আমি প্ৰকাশ কৰিব লাগে, সেই কথাকে কৈছে, ঠিক আছে। চোৱা, গতিকে তোমালোকে এই গোটেইখিনি এনচাৰ লিখিবা আৰু শেষত কি দিবা, যে এনে পদ্ধতি অনুসৰণ কৰিলেহে, মই কেৱল মাজৰ পৰা কেৱল দৰকাৰী কথাখিনি কৰিছোঁ, তোমালোকে গোটেইখিনি লিখিবা আৰু কলমেৰে যিখিনি চিন দিছোঁ এইখিনি পইণ্ট উল্লেখ কৰিবাই কৰিবা। চোৱা, এনে পদ্ধতি অনুসৰণ কৰিলেহে বিজ্ঞাপনদাতা সন্তুষ্ট হোৱাকৈ বিজ্ঞাপন উপস্থাপন কৰিব পাৰিব। আৰু এই ক্ষেত্ৰত বিজ্ঞাপনত ৰঙৰ ভূমিকাও আছে, মানে মানে ৰঙে কি কৰে, আকৰ্ষণ কৰে, শিৰোনামে আকৰ্ষণ কৰে, উপশিৰোনামে আকৰ্ষণ কৰে, বিজ্ঞাপন বাণীয়ে আকৰ্ষণ কৰে, তাৰপিছত আখৰো কেনে হ'ব লাগে সেইবোৰো মানে আকৰ্ষণ কৰে, ঠিক আছে। আখৰ ডাঙৰ হ'বনে চুটি হ'ব, কোনবোৰ বাণী মানে আখৰ ডাঙৰ হ'ব, কোনবোৰ বাণীৰ ক্ষেত্ৰত আখৰ সৰু হ'ব, সেই সম্পৰ্কে মানে উচিত জ্ঞান থকাটো মানে জৰুৰী। গতিকে এই কথাখিনি বিজ্ঞাপনৰ কৌশলত অন্তৰ্গত, ঠিক আছে, এইখিনি চাবা। এতিয়া পৰৱৰ্তী প্ৰশ্ন, পৰৱৰ্তী প্ৰশ্ন, মই কোৱা মতে নিবিড়া এখনত উল্লেখ থাকিবলগীয়া বৈশিষ্ট্যসমূহ, আৰু মই কৈ দিওঁ নিবিড়াৰ সম্পৰ্কে মই দুটা প্ৰশ্ন দিছোঁ। এটা হ'ল নিবিড়া, প্ৰথম নিবিড়া লিখাৰ সময়ত কি কি সাৱধানতা অৱলম্বন কৰিব লাগে, এই দুটা প্ৰশ্ন চাবা, খুব ইম্পৰ্টেণ্ট। আৰু বৈশিষ্ট্যসমূহ এতিয়ালৈকে তোমালোকৰ 2 মাৰ্কছৰ প্ৰশ্ন হিচাপে আহিছিলে, মানে এখন নিবিড়া থাকিবলগীয়া দুটা বৈশিষ্ট্য উল্লেখ কৰা। কিন্তু তোমালোকৰ লং কুৱেশ্যন 5 মাৰ্কছৰ আহিছিলে, যে নিবিড়া এখন লিখাৰ সময়ত কি কি সাৱধানতা অৱলম্বন কৰিব লাগে, ডাইৰেক্ট বহু আহিছিলে, চাবা ভালকৈ। মই আগতে বৈশিষ্ট্যখিনি এবাৰ কৈ দিওঁ। চোৱা, বৈশিষ্ট্য হৈছে মানে নিবিড়া এখনত উল্লেখ থাকিবলগীয়া বৈশিষ্ট্য কি, প্ৰথমতে মনত ৰাখিবা নিবিড়াত প্ৰথমতে থাকিব লাগিব, মানে নিবিড়া হৈছে মানে নিবিড়াক মানে আমি ইংৰাজীত টেণ্ডাৰ বুলি কোৱা হয়, মানে কোনো কাম কৰাৰ ক্ষেত্ৰত যেতিয়া আমি টেণ্ডাৰ এখন মানে প্ৰদান কৰোঁ বা প্ৰকাশ কৰোঁ, সেই নিবিড়া হৈছে এক মানে কৰ্মৰ
বর্ণনা থকা বা কামৰ বৰ্ণনা থকা এক মানে প্ৰক্ৰিয়া, ঠিক আছে, বা এক পন্থা। নিবিদা এখনত কামৰ বৰ্ণনা থাকিবই লাগিব। চোৱা, প্ৰথম বৈশিষ্ট্য, নিবিদা এখনত কামৰ বৰ্ণনা থাকিব লাগিব বা উল্লেখ থাকিব লাগিব। নিবিদা এখনত জাননী প্ৰচাৰৰ তাৰিখ উল্লেখ থাকিব লাগিব। নিবিদা এখনত জাননীৰ নম্বৰ উল্লেখ থাকিব লাগিব। নিবিদা এখনত সম্ভাৱ্য ব্যয়ৰ পৰিমাণ উল্লেখ থাকিব লাগিব। নিবিদা এখনত নিবিদা জমা দিয়াৰ সময় আৰু তাৰিখ উল্লেখ থাকিব লাগিব। নিবিদা এখনত মানে বিবেচনা কৰি মানে গ্ৰহণ কৰাৰ সময় উল্লেখ থাকিব লাগিব। নিবিদা আহ্বানকাৰী কৰ্তৃপক্ষ কাৰ্যালয় আদিৰ নামো উল্লেখ থাকিব লাগিব। নিবিদা এখনত কৰ্তৃপক্ষৰ নাম আৰু ঠিকনা আদি সকলোখিনি উল্লেখ থাকিব লাগিবই। নিবিদা মানে নিবিদা জাননী চৰকাৰী বেচৰকাৰী সকলো অনুষ্ঠান প্ৰতিষ্ঠানে প্ৰচাৰ কৰিব পাৰে। মানে চৰকাৰ, গৃহ নিৰ্মাণ, বাট পথ নিৰ্মাণ, মাথাউৰি নিৰ্মাণ, দলং নিৰ্মাণ, তাৰপিছত বজাৰৰ গৃহ নিৰ্মাণ, কাৰ্যালয়ৰ বিভিন্ন সামগ্ৰী যোগান আদিৰ বাবে চৰকাৰে বাতৰি কাকতত নিবিদা প্ৰকাশ কৰিব পাৰে, ঠিক আছে, বা নিবিদাৰ জাননী প্ৰকাশ কৰে। এতিয়া কথা হ'ল, মানে নিবিদা হৈছে, মই কৈছোঁ ইতিমধ্যে, কয় যে তোমালোকে দেখা বা শুনা পাইছা ইতিমধ্যে যে টেণ্ডাৰ প্ৰদান কৰিছে, টেণ্ডাৰ দাখিল কৰিছে, মানে ইংৰাজী টেণ্ডাৰ বুলি কোৱা হয়, অসমীয়াত নিবিদা বুলি কোৱা হয়। সেই নিবিদাত কোনো এখন মানে ঠিকাদাৰে এখন মানে অট্টালিকা বনাব, তাৰ কাৰণে প্ৰথমতে টেণ্ডাৰ দিয়ে, ঠিক আছে, নিবিদা দিয়ে। আৰু সেই নিবিদাত কি কৰে, গোটেইখিনি তেওঁৰ কামৰ বৰ্ণনা উল্লেখ কৰে, তাৰিখ উল্লেখ কৰে, তেওঁৰ মানে কোন তাৰিখে জাননী প্ৰকাশ কৰিব সেই নম্বৰ উল্লেখ কৰে, কিমান মানে পইচা ব্যয় কৰিব সেইখিনি উল্লেখ থাকে, জমা দিয়া তাৰিখ থাকে, গোটেইখিনি থাকে, ঠিক আছে। গতিকে এইখিনি হৈছে নিবিদা থাকিবলগীয়া গুৰুত্বপূৰ্ণ বৈশিষ্ট্য। এতিয়া হ'ল মানে প্ৰথম নিবিদা লিখাৰ নিয়ম আৰু সাৱধানতা কি কি অৱলম্বন কৰিব লাগে। চোৱা, ইতিমধ্যে কৈ দিছোঁ, মানে নিবিদা কোনো তথ্যৰ সামগ্ৰী নহয়, ই হ'লে কৌশল। নিবিদাখনে দেখাব লাগে যে মানে নিবিদা দাতাই মূল্য কিদৰে প্ৰদান কৰিব, ঠিক আছে। নিবিদাখনৰ দ্বাৰা মানে প্ৰতিফলিত হ'ব লাগে যে কামটো ভালদৰে বুজি পাইছে। নিবিদাখন উপভোক্তাৰ বাবে ব্যক্তিগতকৰণ কৰা উচিত, প্ৰস্তাৱটো বুজিবলৈ সময় মানে লোৱা হয় বা ল'বা, তথ্যখিনিহে মানে প্ৰকৃত বিষয়বস্তু থাকে, তথ্যখিনিতে প্ৰকৃত মানে বিষয়বস্তুখিনি থাকে নিবিদাৰ। গতিকে এইকেইটা হৈছে মানে সাৱধানতা বা অৱলম্বন, কি কি সাৱধানতা অৱলম্বন কৰিব লাগে বা নিয়ম অৱলম্বন কৰিব লাগে। তোমালোকৰ এইটো 5 মাৰ্কছৰ হিচাপেহে আহিছিলে, ঠিক আছে, গতিকে চাবা, এইবাৰ চমুটোকা হিচাপে চাবা। এতিয়া পৰৱৰ্তী প্ৰশ্ন, বিজ্ঞাপনৰ ফলপ্ৰসূতা কি আৰু ফলপ্ৰসূ বিজ্ঞাপনৰ মানে বৈশিষ্ট্যসমূহ আলোচনা কৰা। ইতিমধ্যে বিজ্ঞাপন কি মই প্ৰথমতে আলোচনা কৰাই দিছোঁ। বিজ্ঞাপন মানে বিজ্ঞাপনৰ ফলপ্ৰসূ, তাৰপিছত তোমালোকে ইয়াৰ বৈশিষ্ট্য চাবা। বিজ্ঞাপন কি ইতিমধ্যে মই কৈ দিছোঁ যে বিজ্ঞাপন হৈছে এনে এক ব্যৱস্থা যাৰ দ্বাৰা গ্ৰাহকক আকৰ্ষণ কৰা হয়, পণ্য সামগ্ৰীৰ প্ৰতি গ্ৰাহকক আকৰ্ষণ কৰা হয়, ঠিক আছে। আৰু ফল বিজ্ঞাপনৰ ফলপ্ৰসূতা, যেতিয়া বিজ্ঞাপন প্ৰণালী এটাক, ঠিক আছে, মানে অগণন মানুহৰ দৃষ্টিভংগী, বিজ্ঞাপনদাতাৰ দৃষ্টিভংগীৰ প্ৰতি আকৰ্ষিত কৰি মানে বিজ্ঞাপিত মানে দ্ৰব্য বা সেৱাবিধ ক্ৰয়ৰ বাবে মানে বাধ্য কৰাব নাইবা সামগ্ৰীটোৰ স্থায়ী গ্ৰাহকক মানে হ'বলৈ ব্যক্তি বিশেষক অনুপ্ৰাণিত কৰাব, তেতিয়াহে বিজ্ঞাপন প্ৰণালী এটা মানে কৃতকাৰ্য বা ফলপ্ৰসূ হোৱা বুলি কোৱা হয়। মানে বিজ্ঞাপনৰ মানে বিজ্ঞাপনদাতাই যেতিয়া দৃষ্টিভংগী আকৰ্ষণ কৰিব পাৰিব গ্ৰাহকৰ, আৰু তেতিয়াহে, আৰু যেতিয়া গ্ৰাহকে আহি সেই সামগ্ৰীটো ক্ৰয় কৰিব, তাৰপিছতেহে মানে বিজ্ঞাপনক মানে বিজ্ঞাপন প্ৰণালীটোক কৃতকাৰ্য নাইবা ফলপ্ৰসূ বুলি ঘোষণা কৰা হ'ব। ইয়াৰ বৈশিষ্ট্যখিনি তোমালোকে দেখা পাইছা, তোমালোকে ধুনীয়াকৈ পইণ্টত লিখিবা, 5টা বৈশিষ্ট্য লিখিবা দেই, দৰকাৰী, 5 মাৰ্কছৰ হিচাপে অহাৰ সম্ভাৱনা বেছি থাকিব। আৰু যদি কেৱল 10 মাৰ্কছৰ এটা প্ৰশ্ন আহি যায় যে বিজ্ঞাপন কি, বিজ্ঞাপনৰ গুৰুত্ব লিখা, বৈশিষ্ট্য লিখা, ফলপ্ৰসূ বিজ্ঞাপনৰ প্ৰয়োজনীয়তা বা লক্ষ্য উল্লেখ কৰা, তোমালোকে এই গোটেইখিনিও লিখি দিব পাৰিবা, কোনো প্ৰব্লেম নাই, ঠিক আছে। যে মানুহৰ দৃষ্টিত বিজ্ঞাপনটোহে আকৰ্ষিত কৰিবলৈ বাধ্য কৰাব লাগে, বিজ্ঞাপনটো মানুহে পঢ়িব লাগে, বিজ্ঞাপনটো বুজি চাবলৈ মানুহে প্ৰচেষ্টা কৰিব লাগে, ইয়ে ব্যক্তিৰ মনত প্ৰত্যয় জন্মাই তেনে দৃষ্টিভংগীৰে মানে প্ৰভাৱান্বিত কৰাব পাৰিব লাগিব, বিজ্ঞাপনৰ দিয়া সামগ্ৰী বা সেৱাবিধ ক্ৰয়ৰ বাবে মানুহ বাধ্য হ'ব লাগিব। গতিকে এইকেইটা আছিলে দৰকাৰী গুৰুত্বপূৰ্ণ প্ৰশ্ন, তোমালোকে একদম ভালদৰে চাবা, ঠিক আছে। গতিকে এইখিনি একদম দৰকাৰী প্ৰশ্ন আছিলে। আৰু একদম শেষৰ প্ৰশ্ন হৈছে, আবেদন এখনত থাকিবলগীয়া বা মানে আবেদন এখনত কৰিবলগীয়া গুৰুত্বপূৰ্ণ কামসমূহ কি, এই যিহেতু এই অধ্যায়টোত আবেদনৰ বিষয়ে আছে। মানে আবেদন এখন লিখাৰ সময়ত বা আবেদনত যেতিয়া আমি বস্তু উল্লেখ কৰিম, বিষয়বস্তু উল্লেখ কৰিম, সেই আবেদনত কি কি গুৰুত্বপূৰ্ণ কাৰ্য বা কামসমূহ উল্লেখ কৰা হয়, চোৱা।
যালৈ আবেদন কৰা হয় তেওঁৰ নাম ঠিকনা শুদ্ধকৈ হোৱা উচিত। বাতৰি কাকতৰ মানে বক্স নম্বৰৰ লগত পোষ্ট বক্সৰ মানে পোষ্ট বক্স নম্বৰৰ খেলিমেলি কৰিব নালাগে। তাৰপিছত আবেদনকাৰী ঠিকনা সম্পূৰ্ণ হ'ব লাগে, শুদ্ধ হ'ব লাগে, কিয়নো নিযুক্তি মানে দেউতাই তোমাৰ বা আপোনাৰ সৈতে যোগাযোগ কৰাৰ এইটোৱে হ'ব একমাত্ৰ উৎস, যিটো সম্পূৰ্ণ ঠিকনা দিব লাগে আৰু শুদ্ধ হ'ব লাগে। তাৰপিছত যদি আবেদনৰ লগত বায়'ডেটা গাঁঠি দিয়া নহয় তেন্তে আবেদনখন দুটা দফাত ভাগ কৰিব লাগে। প্ৰত্যেক দফাতে তোমাৰ বা আপোনাৰ অৰ্হতা আৰু অভিজ্ঞতাৰ কথা স্পষ্টকৈ লিখিব লাগে, দফাসমূহ উপস্থাপন কৰিব লাগে। তাৰপিছত পদটোৰ লগত সম্পৰ্ক থকা তোমাৰ অৰ্হতা আৰু অভিজ্ঞতা সম্বন্ধে কোনো তথ্য বা সত্যতা এৰিব নালাগে। আৰু বানান, জ্যোতিষচিহ্ন আৰু ব্যাকৰণগত ভুল নহ'বলৈ সাৱধানতা অৱলম্বন কৰাটো অতি দৰকাৰী কৰিব লাগে। যিটো শব্দৰ অৰ্থ মানে অজ্ঞাত সেই শব্দটো ব্যৱহাৰ কৰিব নালাগে, ঠিক আছে। তাৰপিছত জধলা আৰু নিকৃষ্ট, ঠিক আছে, জধলা বা মানে নিকৃষ্ট বুলি মানে তোমালোকে বুজি ল'বা আৰু মানে মানৰ ভাষাতকৈ মানে স্বাভাৱিক, মানে জধলা মানে ক'ব মানে একদম মানে অমাৰ্জিত অপ্ৰয়োজনীয় ভাষা, ঠিক আছে, মানে জধলা আৰু নিকৃষ্ট মানৰ ভাষাতকৈ মানে স্বাৱলম্বী ভাষাই নিযুক্তি দেউতাক প্ৰভাৱিত কৰে, ঠিক আছে। গতিকে এইকেইটা আছিলে তোমালোকৰ মানে আবেদন এখনত উল্লেখ থাকিব।